নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েন্সৰ পৰা বি এছ চি মেডিকেল টেকন'লজি আৰু ডিপ্ল'মা ইন পেৰামেডিকেল কোৰ্চৰ নটিছ আহি গৈছে। নটিছখন শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিবোৰ প্ৰাইভেট কলেজ আছে আৰু যিবোৰ গভৰ্ণমেণ্ট কলেজ আছে সকলোৰে বাবে আহিছে। নটিছখনত দিয়া আছে বি এছ চি মেডিকেল টেকন'লজি আৰু ডিপ্ল'মা ইন পেৰামেডিকেল কোৰ্চৰ বাবে চি ডাব্লিউ এক্সাম পতা হ'ব আৰু এই চি ডাব্লিউ এক্সামটো আগষ্টৰ 20 তাৰিখে পতা হ'ব 2023ৰ। আৰু এই এক্সামটোৰ বাবে ফৰ্ম ফিল আপ তোমালোকৰ 17 জুলাইৰ পৰা 5 আগষ্টলৈকে চলি থাকিব। এক্সামটোৰ অনলাইন এপ্লিকেশ্যন ফৰ্মখন তোমালোকে www.ssuss.in ৱেবছাইটটোতে পাই যাবা। চি ডাব্লিউ এক্সামটোৰ এক্সাম ফিজ হৈছে 2000 টকা। এক্সামটো 20 আগষ্ট তাৰিখে হ'ব আৰু ইয়াৰ এডমিট কাৰ্ডবোৰ 14 আগষ্ট তাৰিখৰ পৰা দিয়া হ'ব। নটিছখন তোমালোকে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ অফিচিয়েল ৱেবছাইটটো পাই যাবা www.ssuss.in। নটিছখনৰ আৰু বহুতো ইম্পৰ্টেণ্ট কথা দিয়া আছে, তোমালোকে ৱেবছাইটৰ পৰা নটিছখন ডাউনলোড কৰি পঢ়ি ল'বা। এইটোৱে আছিল আজিৰ ভিডিঅ'টো। এনেকুৱা আৰু আপডেটবোৰ জানি থাকিবৰ বাবে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।